হয় নিশ্চয়কৈ ক'ব লাগিব। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ চানমাৰী অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণত। হৈ আছে অসম গ্ৰন্থমেলা 2022 চনৰ প্ৰায় ডিচেম্বৰ 29 তাৰিখৰ পৰা 2023 চনৰ 9 জানুৱাৰীলৈকে প্ৰায় 12 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে অসম গ্ৰন্থমেলা। অসম গ্ৰন্থমেলাত দেখিবলৈ পোৱা গৈছে প্ৰায় 150খনতকৈ অধিক বিপণী অহা দেখিবলৈ পোৱা গৈছে। দেশ বিদেশৰ বিভিন্ন ঠাইৰ পৰা অহা দেখিবলৈ পোৱা গৈছে। অসমীয়াকে আদি কৰি বিভিন্ন ধৰণৰ ভাষাৰ বিপণী অহা দেখিবলৈ পোৱা গৈছে। অসম প্ৰকাশন পৰিষদকে আদি কৰি শৰ্মা প্ৰকাশন, সুগন্ধি পখিলা, বৰ্ণ প্ৰকাশন ইত্যাদিকে বহু ধৰণৰ বিপণী অহা দেখিবলৈ পোৱা গৈছে। মানুহৰ জনসমাগমেৰে ভৰি পৰিছে, লোকে লোকাৰণ্য হৈ পৰিছে সমগ্ৰ ঠাই। আগতীয়াকৈ দেখুৱাবলৈ লৈছোঁ গ্ৰন্থমেলাৰ সমগ্ৰ পৰিৱেশ কিদৰে উদুলি মুদুলি হৈ পৰিছে। গ্ৰন্থমেলা ছাত্ৰ ছাত্ৰীসকলকে আদি কৰি বৃদ্ধৰ পৰা বয়োজ্যেষ্ঠৰ পৰা কিশোৰ কিশোৰীলৈকে, অৰ্থাৎ বৃদ্ধৰ পৰা কিশোৰলৈকে শিশুলৈকে কিদৰে গ্ৰন্থমেলা ভৰি পৰিছে আমি সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। মই বৰ্তমান উপস্থিত আছোঁ গ্ৰন্থবাৰ্তা পাব্লিকেশ্যনৰ সন্মুখত। গ্ৰন্থবাৰ্তা পাব্লিকেশ্যনৰ স্বত্বাধিকাৰী মোৰ ওচৰত উপস্থিত আছে। আমি স্বত্বাধিকাৰীৰ লগত পোনপ্ৰথমে কথা পাতিবলৈ যত্ন কৰিম। কিমান টকাৰ বৰ্তমানলৈকে কিতাপ মানে বিক্ৰী কৰা হৈছে আৰু কোনখন গ্ৰন্থ পঢ়ুৱৈসকলে আদৰি লৈছে বুলি আপুনি মানে ক'ব বিচাৰিব? গ্ৰন্থ বিক্ৰী কথাটো কি হৈছে চোৱা, সামগ্ৰিকভাৱে ক'ব পৰা নাযায় যদিও খুব ভালেই হৈছে। আৰু ৰতনাথ বৰাই এটা খুব ভাল কথা কৈছিলে, পঢ়নৰ পৰা দূৰৈৰ মানিক হাততে পোৱা যায়। কলেজীয়া যিবিলাক ল'ৰা ছোৱালী সেইবিলাক আহিছে, খুব ধুনীয়াকৈ তেওঁলোকে প্ৰত্যেকখন বিপণীত সোমাইছে, তেওঁলোকৰ প্ৰিয় গ্ৰন্থখন চুই চাইছে, পঢ়িছে কিতাপখনৰ বিষয়ে অলপ, সেইটো খুব ভাল লাগিছে। আৰু গ্ৰন্থবাৰ্তা পাব্লিকেশ্যনৰ ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম। যিসকল পঢ়ুৱৈ আছে পঢ়ুৱৈসকলৰ ওচৰলৈ আমি যাবলৈ যত্ন কৰিম, তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ আপুনি কোনখন গ্ৰন্থ চাই আছে? মই এতিয়া হিৰণ্যলয় ৰবীন্দ্ৰনাথে কি কোৱা এইখন চাই আছোঁ আৰু মৰিয়া হোলাখনো মই কিনিছোঁ, খুব ভাল লাগিছে। অসম গ্ৰন্থমেলা বুলি ক'লে সকলো এইটো এটা আকৰ্ষণীয় অনুষ্ঠান, বিহু উৎসৱৰ নিচিনা, গতিকে মই বিনম্ৰ অনুৰোধ কৰিছোঁ অভিভাৱকসকলে ল'ৰা ছোৱালীসকলক লৈ আনিব লাগে, মানে হেৰি নাৰেঙ্গী প্ৰাইজ হয়। বৰ্তমান সমাজত যি ছাত্ৰ ছাত্ৰীসকলৰ যি কিতাপৰ প্ৰতি আগ্ৰহটো কমি যোৱা বুলি মানে লোকে কোৱাত শুনিবলৈ পোৱা যায়, আপুনি ইয়াত আহি যি গ্ৰন্থমেলাত আহি এইটো অনুভৱটো আপোনাৰ বিপৰীত নিচিনা লাগিছেনে? মই দেখিবলৈ পাইছোঁ ইমান ছাত্ৰ ছাত্ৰী আহিছে, ইমান ষ্টুডেণ্ট আহিছে, তেওঁলোকে কিতাপ কিনা দেখিবলৈ পোৱা গৈছে, আপোনাৰ সেই সন্দৰ্ভত অনুভৱটো কেনেকুৱা? সঁচা কথা, এটা সময়ত কিন্তু কমিছিলে সেইটো জানিছিলোঁ, কিন্তু এতিয়া দেখিছোঁ ক্ৰমান্বয়ে বাঢ়িছে। কাৰণ মই যেতিয়া সোমাই আহিছোঁ গেটলৈ তেতিয়া দেখিছোঁ প্ৰায় 50-60জনমান লোক ল'ৰা ছোৱালী মানে স্কুল কলেজৰ ইউনিফৰ্মত সোমাই আহিছে, এটা ভাল লাগিছে। তেওঁলোকে গ্ৰন্থমেলা অহা মানে কিতাপ চাব, কিতাপ পঢ়িবৰ কাৰণেতো তেওঁলোকে কিতাপ কিনি ক্ৰয় কৰিবৰ কাৰণে আহিছে, সেইটো আমাৰ লেখক সমাজৰ কাৰণে ভাল, আমাৰ নিজৰ সমাজখনৰ কাৰণেও ভাল। আমাৰ ওচৰত আছে বৰঠাকুৰ আই এছ একাডেমীৰ স্বত্বাধিকাৰী বন্দনা বৰঠাকুৰ বাইদেউ। বন্দনা বৰঠাকুৰ বাইদেউ, আজি নতুনকৈ এখন কিতাপ আপোনাৰ উন্মোচন হৈছে, সেই কিতাপখনৰ বিষয়ে আপুনি অকণমান দৰ্শকক জনাই দিব। এখন কিশোৰ ক্লাছিক,